এবছৰৰ পূৰ্বে আজিৰ দিনটোতে নিমাতীঘাটৰ শোকাবহ নাও দুৰ্ঘটনাত চিকিৎসক বিক্ৰমজিৎ বৰুৱাৰ মৃত্যু হৈছিল। সেই শোকাবহ নাও দুৰ্ঘটনাৰ আজি এটা বছৰ সম্পূৰ্ণ হ'ল। এটা বছৰৰ পিছত আজিৰ দিনটোত, আজিৰ তাৰিখত প্ৰয়াত চিকিৎসকগৰাকীৰ পৰিয়ালটো কেনেধৰণে আছে, বা সেই সময়ত চৰকাৰে যিসমূহ প্ৰতিশ্ৰুতি দিছিলে নে নিদিছিল বা দিয়া নাছিল, বা তেওঁৰ যিসমূহ আশ্বাস লাভ কৰিছিল সেইসমূহ কিমান ফলপ্ৰসূ হ'ল, এই বিষয়ে আমি জানিব বিচাৰিছোঁ আজিৰ সময়টোত, আজিৰ দিনটোত। আমি প্ৰয়াত চিকিৎসকগৰাকীৰ পৰিবাৰ আমাৰ সৈতে আছে, আমি কিছু কথা পাতিব বিচাৰিছোঁ তেখেতৰ সৈতে। বাইদেউ, আজিৰ দিনটোত আচলতে আমি আপোনাক আমনি কৰিব নালাগে, কিন্তু তথাপি আমি অকণমান আপোনাৰ খবৰ ল'বলৈকে আহিলোঁ। আজি এটা বছৰ সম্পূৰ্ণ হ'ল সেই শোকাবহ নাও দুৰ্ঘটনাটোত, যি নাও দুৰ্ঘটনাত আপোনাৰ স্বামীয়ে প্ৰাণ দিলে। তাৰপিছত তাৰ পিছৰ সময়ছোৱা, এটা বছৰ নিশ্চিতভাৱে যথেষ্ট কঠোৰ সময়, আপুনি কঠিন সময় পাৰ কৰিছে, কেনেধৰণে পাৰ হৈছে সেই সময়খিনি, বা চৰকাৰে কি কি প্ৰতিশ্ৰুতি দিছিলে, কিবা আপুনি ফলপ্ৰসূ হ'লনে প্ৰতিশ্ৰুতিসমূহ? প্ৰায় আজি আঠ ছেপ্টেম্বৰ, এই অভিশপ্ত দিনটো, দিনটোতে মই মোৰ পৰা তেওঁ আমাৰ পৰা গ'ল। তাৰপিছত মই একচুৱেলি মই যোৰহাটতে গোটেই ছাৰ্ভিচ পিৰিয়ডত তাতে আছোঁ, কিন্তু মই তাত থাকিব নোৱাৰিলোঁ আৰু। তাৰপিছত মই সেইকাৰণে স্বাস্থ্যমন্ত্ৰী মহোদয়ক ৰিকুৱেষ্ট কৰি মই তেজপুৰ মোৰ মাৰ ঘৰ তাতে আহি গ'লোঁ, চব এৰি থৈ। ইয়াতো মানে সেয়া আৰু, অসুবিধা বহুতখিনিয়ে হৈছে, গোটেই মোৰ ল'ৰা দুটা লৈ অকলে মই কেনেকৈ তাত অকলে ডাঙৰ কৰিম বুলিয়ে মই ইয়াতে আহিছোঁ। চবৰে মাজত ঘৰখনৰ ছাপৰ্ট আছে। চৰকাৰী প্ৰতিশ্ৰুতি মানে কি, মই নিউজত শুনিছিলোঁ যে CM ছাৰে কৈছে তেওঁ ৰিটায়াৰমেণ্ট এজলৈকে মানে দৰমহা পাব, ফুল দৰমহাকে, সেইটো মই শুনিছোঁ। কিন্তু মই আজিলৈকে, আজি ডেটলৈকে মইতো প্ৰেক্টিকেলি মই পেঞ্চনৰ কামটো আৰু হোৱাই নাই। আৰু মানে চৰকাৰী নিয়মতে যেনেকৈ ফৰ্ম ফিল আপ কৰি দিব লাগে দি, মইতো ইমান নাজানো, তেওঁলোকে যেনেকৈ আগবঢ়াইছে এইটো কৰিব লাগে, কৰি আছোঁ, কৰি গৈ ফাইলটো গৈ AG অফিচ পালেগৈ। AG অফিচে কৈছে নাই, আমি নিউ পেঞ্চন স্কিমৰ সেইটো নিদিওঁ, দিব নোৱাৰোঁ পেঞ্চন বুলি ঘূৰাই পঠাইছে। সেইটোও মই জনালোঁ যোৰহাট ADC বৰ্মন ছাৰক। তথাপিও মই কাৰো পৰা একো মানে কি হ'ব নেক্সট, মই কাৰণ মোৰ ল'ৰা দুটা মই ডাঙৰ কৰিব আছে, একেবাৰে সৰু সিহঁত, হঠাতে দেউতাকক হেৰাইছে, জাগাও বদলি হৈছে, সিহঁতে মেণ্টেলি বহুত কষ্ট পাই আছে। ল'ৰা দুটাৰ বয়স কিমান? এটা 7 পঢ়ি থাকোঁতে ঢুকালে, এটা তেতিয়া 5, এটা 7, এটা 5 আছিলে যোৱা বছৰ, এইবাৰ 8, 6। আৰু মানে মোৰো গা চা খুব বেয়া, প্ৰেছাৰ, থাইৰয়ড, এইবোৰ কিবা কিবি আছে, আৰু প্ৰেছাৰ কণ্ট্ৰলেই হোৱা নাই। মোৰ মানে হেৰি লাগে যে কেতিয়াবা যদি মোৰ কিবা হয় মোৰ ল'ৰা দুটাৰ কি হ'ব, সেইটোৱে আৰু। আপুনি পেঞ্চনৰ কামত আপুনি নিজে গোটেইখিনি কৰিব লগা হৈছে, গুৱাহাটীলৈ অহা যোৱা কৰিব লগা হৈছে? হয়, মই যেনেকৈ যোনটো প্ৰচিডিঅ'ৰ আৰু, মাজুলীত এপ্লাই কৰি মাজুলীৰ পৰা ফাইলটো গুৱাহাটী ডাইৰেক্টৰ অফিচত খবৰ কৰিছিলোঁ, তাৰপিছত ফাইলটো ছেক্ৰেটেৰিয়েট গ'ল। ছেক্ৰেটেৰিয়েটতো মই নিজে যোৱা নাই, ছেক্ৰেটেৰিয়েটত মানুহ দাদা এজন গৈ খবৰ কৰে, তেনেকৈ গৈ গৈ ফাইলটো AG পালে বুলি শুনিলে, AG পৰা ঘূৰাই পঠালে, মোলৈও আহিছে পাৰ্চনেল কপি যে পেঞ্চনটো এনেকৈ নহয়, যে এপ্লাই কৰোঁতেই কিবা ভুল হ'ল নেকি, কাৰণ মইতো নিজে নাজানো, মোক অফিচিয়েলি যিখিনি কৈছে এনেকৈ কৰিছোঁ নাজানো। আৰু যে 60 বছৰলৈকে কিবা পাব কিবা কৰিব, সেইটো মই একো অৰ্ডাৰ হিচাপে একো নাই, অফিচেও নাজানো। আপোনাক অফিচিয়েলি একো জনোৱা হোৱা? অফিচিয়েলি মোক একো জনোৱা হোৱা নাই, আৰু মই সেইকাৰণে ক'ব পৰা নাই মানে কি, ময়ো হেৰিত আছোঁ যে কি হ'ব মই নাজানো, মানে আজি ডেটত কি পাম। তেখেতে 7 বছৰ গড়মূৰ চিকিৎসালয়ত সেৱা আগবঢ়াই, 4.5 বছৰ, 4.5 বছৰ গড়মূৰত, তাৰ আগত যোৰহাট চিকিৎসা মহাবিদ্যালয়ত আছিলে যোৰহাট JMCHৰ কেজুৱেলিটি অফিচাৰ হিচাপে। মোৰ সেইটোৱে মানে পোৱাৰ ভিতৰত মানুহৰ মৰম শ্ৰদ্ধা, সি যেনেকৈ পালে সেইখিনি সময়ত মৰম শ্ৰদ্ধা, সেইখিনিয়ে মোৰ, সেইখিনিয়ে লৈ মই সন্তুষ্ট আৰু, বাকীটো বেলেগ। কিন্তু মানে ইমানখিনি সময় তেওঁ ৰাইজৰ বাবে,
দুখ লাগে সেইটোৱে কোভিড ডিউটি কৰিব গৈ কমিউনিকেশ্যন প্ৰব্লেমৰ কাৰণেই ঢুকালে আজি যদি কমিউনিকেশ্যন ভাল হ'ল হয় তেনেকুৱা ধৰণৰতো নহ'ল হয় এতিয়া কাকনো দুখ দিম মই নিজৰ ভাগ্যকে দুখ দিব লাগিব সেইটোৱে আৰু আপোনাৰ দুটা ল'ৰাৰ পঢ়ি আছে দুটা ল'ৰা সৰু সৰু অৱস্থাতেই তেখেত যিহেতু তেখেতে মৃত্যুবৰণ কৰিব লগা হ'ল সেই ল'ৰাকেইটাৰ ক্ষেত্ৰতো চৰকাৰৰ তৰফৰ পৰা কোনো ধৰণৰ কিবা সংস্থাপন বা শিক্ষা দীক্ষাৰ ক্ষেত্ৰত কোনো ধৰণৰ সহায়ৰ হাত আগবঢ়োৱা নাই নাই একেবাৰে নাই সেইটোৱে দুখ লাগে মোৰ যে তেওঁ গ'ল তেওঁৰ মানে মৃত্যুৰ মানে হেৰিটো একোৱেই নাই মানে আনকি নিজৰ পাবলগীয়া পইচাকেইটাও এতিয়ালৈকে মানে পোৱা নাই আপুনি কি কৰি আছে মই চাকৰি গভৰ্ণমেণ্ট ছাৰ্ভিচ কৰোঁ আপোনাৰ ডক্টৰ গাইনকলজিষ্ট এতিয়া কৰি আছোঁ আৰু চাকৰি কিমান দূৰ পাৰোঁ নাজানো আৰু এইখিনি সময়ত আপোনাৰ পৰা আৰু বেছি সময় নল'বা আপোনাক আৰু বেছি আমনি নকৰোঁ কিন্তু শেষত খালি এটা কথাই আপোনাক সুধিব বিচাৰোঁ যে আপুনি সংবাদ মাধ্যমৰ জৰিয়তে চৰকাৰলৈ কিবা আহ্বান জনাব বিচাৰিব নেকি অঁ কিয় মই শ্ৰদ্ধাৰ চি এম ছাৰক সেইটোৱে ক'ব বিচাৰোঁ যে তেওঁ যিহেতু আশ্বাস দিছিলে যে 65 বছৰলৈকে চৰকাৰী দৰমহাটো যেনেকৈ পাইছিল তেনেকৈ পাব সেই কামটো যাতে হৈ যায় তেতিয়া মই এটা ফালৰ পৰা নিশ্চিন্ত যে মোৰ কিবা হ'লেও ল'ৰাকেইটা এটলিষ্ট পঢ়া শুনাত আজিকালি বহুত অসুবিধা মানে খৰচ আছে হেৰি আছে লোন আছে মোৰ হাউচিং লোন আছে কাৰ লোন আছে তেখেতৰ মানে মোৰ হাজবেণ্ডৰ আছিলে সেইবোৰ মই মানে আৰু আমি প্ৰাইভেট প্ৰেক্টিছো ইমান ভালকৈ নকৰোঁ মানে নকৰোঁৱেই প্ৰাইভেট প্ৰেক্টিছ গতিকে সেই চৰকাৰী অকল চৰকাৰী দৰমহাৰে চলা মানুহ আমি গতিকে গোটেই লোন গোটেইখিনি মানে মোৰ নকওঁ আৰু মোৰ বহুত টেনচন মানে কোনফালে কেনেকৈ মিলাইছোঁ মই তাতে জাগাও বদলাইছোঁ কিবা হেৰিছোঁ এই আৰু আছোঁ আৰু জীয়াই আছোঁ যে সেইটোৱে ডাঙৰ কথা মোৰ কাৰণে সেইটোৱে আৰু এটা বছৰ পাৰ হৈ গ'ল তথাপি আচলতে যিগৰাকী চিকিৎসকে ৰাইজৰ সেৱা আগবঢ়াই থকা অৱস্থাতেই এটা শোকাবহ নাও দুৰ্ঘটনাত মৃত্যুবৰণ কৰিবলগীয়া হ'ল তাৰপিছতো যিখিনি তাৰপিছত চৰকাৰীভাৱে তেখেতে কোৱা মতেতো চৰকাৰীভাৱে তেখেতৰ লগত প্ৰত্যক্ষভাৱে কোনো ধৰণৰ যোগাযোগ নাই কিন্তু চৰকাৰীভাৱে যিসমূহ সংবাদ সেই সময়ত ওলাইছিলে যে পেঞ্চন পোৱা বয়সলৈকে তেখেতৰ দৰমহা তেওঁলোকে লাভ কৰিব পৰিয়ালে সেই পৰ্যায়টো তেওঁলোকে এতিয়ালৈকে পোৱাহি নাই তাৰ বাবে তেওঁলোকে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে তেখেত নিজে এগৰাকী চিকিৎসক চৰকাৰী চিকিৎসক দুটা সন্তানৰ সৈতে তেওঁ অতি কঠিন সময় তেওঁ পাৰ কৰিছে আজি এটা বছৰ সম্পূৰ্ণ হোৱাৰ দিনা তেখেতে এতিয়া চকুলো টুকিবলগীয়া হৈছে যে এটা বছৰ সম্পূৰ্ণ হৈ গ'ল কিন্তু প্ৰয়াত স্বামীৰ যি দৰমহা তেওঁ পাবলগীয়া তেওঁৰ প্ৰাপ্য তেওঁ পৰিয়ালৰ যি প্ৰাপ্য তেওঁ এতিয়ালৈকে পোৱা নাই গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ তেওঁ আহ্বান জনাইছে স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়ালৈ তেওঁ আহ্বান জনাইছে যে এই বিষয়টো তেওঁলোকে অকণমান চকু দিয়ক নজৰ দিয়ক আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত